অম্লান আৰু অনন্যা কাৰ ঘৰলৈ ফুৰিবলৈ আহিল? উত্তৰ লিখা, অম্লান আৰু অনন্যা পেহীয়েকৰ ঘৰলৈ ফুৰিবলৈ গৈছিল। খ, অম্লানহঁতৰ পেহীয়েকৰ ঘৰ ক'ত? উত্তৰ, অম্লানহঁতৰ পেহীয়েকৰ ঘৰ সৰ্থেবাৰীত আছিল। সেই ঠাই কি শিল্পৰ বাবে বিখ্যাত? উত্তৰ লিখা, সেই ঠাই কাঁহ শিল্পৰ বাবে বিখ্যাত। গ, ছাত্ৰ ছাত্ৰীসকল, ইয়াত গ গ দুটা ঠিতৰি আছে। প্ৰথম গ্ৰটো আমি ইতিমধ্যে কৰিলোঁ আৰু দ্বিতীয়টো গ ঠাইত ঘৰ হ'ব লাগিছিলে। গতিকে ঘ নম্বৰ, পেহীয়েকে অনন্যাক ভাত খাবলৈ দিয়া কাঁহীবিধক কি কাঁহী বুলি কয়? উত্তৰ লিখা, পেহীয়েকে অনন্যাহঁতক ভাত খাবলৈ দিয়া কাঁহীবিধক বান কাঁহী বুলি কয়। ঘ, ঙ হ'ব, ঙ হৈছে যিটো ঘ লিখা আছে, ঘটোৱে লিখাবা। হাতীখুজীয়া বাতি কি? উত্তৰ লিখা, হাতীখুজীয়া বাতি হৈছে এটা ডাঙৰ আৰু বহল বাতি য'ত জলপান খায়। ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো চতুৰ্থ শ্ৰেণীৰ পাঠ নম্বৰ ন, অসমৰ কাঁহ শিল্প, এই পাঠটোৰ যিখিনি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে, পাঠভিত্তিক ক্ৰিয়াকলাপখিনি লৈ আহিছোঁ। ঙ, কি কি ধাতু মিহলাই কাঁহ তৈয়াৰ কৰা হয়? উত্তৰ, তাম আৰু ৰাং মিহলাই কাঁহ তৈয়াৰ কৰা হয়। প্ৰথম চ, কাঁহেৰে গঢ়া কেইবিধমান বাচন বৰ্তনৰ নাম লিখা। উত্তৰ লিখিবা, কাঁহেৰে গঢ়া কেইবিধমান বাচন বৰ্তনৰ নাম হ'ল বানকাঁহী, বানবাতি, বান চামুচ, বান বটা আদি। দ্বিতীয় চ, কঁহাৰশাল মানে কি? উত্তৰ লিখা, য'ত কাঁহৰ বস্তু কঁহ দিয়া হয় তাক কঁহাৰশাল বোলে। বৰ্গীয়া জ, কঁহাৰশালত ব্যৱহাৰ হোৱা সঁজুলি কেইবিধমানৰ নাম লিখা। উত্তৰ লিখা, কঁহাৰশালত ব্যৱহাৰ হোৱা সঁজুলি কেইবিধমানৰ নাম হ'ল নিয়াৰী, চেপেনা, হাতুৰি, কুণ্ডা, মহি, ভাটি আদি। ছাত্ৰ ছাত্ৰীসকল, তাৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ, বৰ্ণনা কৰা। বৰ্ণনা কৰিবৰ কাৰণে তোমালোকক দুটা দিছে, এটা হৈছে শৰৎকালৰ সন্ধিয়া পৰিৱেশ আৰু দ্বিতীয়টো হৈছে বতাহ আৰু বানকাঁহীৰ ব্যৱহাৰ। ছাত্ৰ ছাত্ৰীসকল, এক নম্বৰ প্ৰশ্ন উত্তৰটো মই স্ক্ৰীণত দি দিছোঁ, গতিকে তোমালোকে চাই ল'বা। উত্তৰ, শৰৎকাল বা ঋতু আৰম্ভ হয় ভাদ আৰু আহিন মাহত। এই শৰৎকালৰ সময়ত গ্ৰীষ্মৰ উৎকট গৰম নাইকিয়া হয়। শৰৎকালত সন্ধিয়াৰ আকাশ নিৰ্মল হৈ থাকে, শেৱালি ফুলৰ সুবাস চাৰিওফালে বিয়পি পৰে। শংকৰদেৱেও শৰৎ ঋতুতেই শ্ৰেষ্ঠতা দান কৰিছে তেখেতৰ ৰাসলীলাত। এই ঋতুতে পূজা পাৰ্বণবোৰ অনুষ্ঠিত হয়। তাৰপিছতটো দিছে বতাহ আৰু বানকাঁহীৰ ব্যৱহাৰ। বতাত এগচি পাণ তামোলেৰে জ্যেষ্ঠজনক মান ধৰা হয়। বতাত গুৱা পাণ কাটি থোৱা হয়। মানিজনক এই বতাৰে সন্মান জনোৱা হয়। অসমীয়া সমাজৰ প্ৰতিঘৰ মানুহে অতি কমেও এখন হ'লেও বতাহ আছে। এতিয়া বানকাঁহীৰ ব্যৱহাৰ। এতিয়া বানকাঁহী হৈছে, বানকাঁহী দেখাত প্ৰায় বতাৰ নিচিনাই। এই কাঁহীত ভাত খোৱা হয়। পুৰণি কালত অসমীয়া মানুহে তথা ঘৰৰ জ্যেষ্ঠজনেহে এই বানকাঁহীখনত ভাত খাইছিল। আজিকালি কাঁহৰ দাম বেছি হোৱাৰ বাবে ইয়াৰ ব্যৱহাৰ প্ৰায় নোহোৱা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো তোমালোকক দিছে ভাৱ বহলাই লিখা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ভাত বহলাই দিয়াৰ এটা দিছে, হাতৰ নিব, কাণৰ নিব, দহু আঙুলি কোনে নিব? এতিয়া এই কথাষাৰ এটা হয় ফকৰা যোজনা হয় এই বাক্যশাৰী, গতিকে ফকৰা যোজনাটিৰ দ্বাৰাই ইয়াকেই ক'ব বিচাৰিছে যে
তোমালোকে উত্তৰটো এনেকৈ লিখিবা, ধন সোণ ক্ষন্তেকীয়া বস্তু, কিন্তু বিদ্যা বুদ্ধি হাতৰ বিদ্যা চিৰস্থায়ী। ধন সোণ চোৰে নিব, চুৰ কৰি নিব পাৰে, কিন্তু হাতৰ বিদ্যা কোনেও চুৰ কৰি নিব নোৱাৰে। সেইদৰে ধন সোণ টকা পইচা আদি একেবাৰে ক্ষণস্থায়ী, অৰ্থাৎ এইবোৰ সদায় নাথাকে, আনে নিব পাৰে, হেৰাই যাব পাৰে, কিন্তু মানুহৰ হাতৰ বিদ্যা সদায় মানুহৰ লগত থাকে, ইয়াক আনে নিবও নোৱাৰে, নষ্টও কৰিব নোৱাৰে। সোণ ৰূপৰ অলংকাৰে মানুহক ৰূপৱতী কৰি তুলিব পাৰে, কিন্তু কৰ্মী লোকৰ কামৰ কাৰণে যিটো ৰূপ লাভ কৰে তাৰ সৌন্দৰ্য ৰূপ সোণ ৰূপ অলংকাৰতকৈ বহুত বেছি মূল্যৱান। সোণ ৰূপৰ অলংকাৰ সৌন্দৰ্য ক্ষন্তেকীয়া, কিন্তু বিদ্যা বুদ্ধি বা কৰ্মী লোকৰ কামৰ সৌন্দৰ্য সদায় চিৰস্থায়ী হয়। এইটো আছিল ভাববহলাই লিখা। ইয়াৰ পিছত তোমালোকক খ নম্বৰ দিছে ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ। ছাত্ৰ ছাত্ৰীসকল, ব্যৱহাৰিক ব্যাকৰণত তোমালোকক যুক্তাক্ষৰ ভাঙি পঢ়ু আহা আৰু লিখো আহা দিছে। ইয়াত তীক্ষ্ণ ক্ষয়যোগ মধন্য ন দিছে আৰু প্ৰাহ্ন দিছে আৰু অহ্ন, এইকেইটা তোমালোকে নিজে পঢ়িবা। ইপিঠিত তোমালোকক দিছে পঢ়ুহা, ইয়াত কেইটামান দিছে তোমালোকক তীক্ষ্ণ শব্দৰ অৰ্থ চোকা অম্লান এজন তীক্ষ্ণ বুদ্ধিৰ ল'ৰা, অহ্ন মানে তিন, প্ৰাহ্ন মানে দুপৰীয়া আৰু প্ৰাহ্নৰ পৰা সন্ধিয়ালৈ অপৰাহ্ন। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তলৰ শব্দবোৰ যুক্তাক্ষৰবোৰ ভাঙি দেখুওৱা। এতিয়া যুক্তাক্ষৰবোৰ এটা শব্দ দিছে আৰু শব্দৰ পিছত যিটো শব্দটোত থকা যুক্তাক্ষৰটো দিছে, কিন্তু নয়তেনটো এতিয়া ইয়াৰ যুক্তাক্ষৰটো হ'ব ন যোগ ত যোগ উ। এতিয়া ছাত্ৰ ছাত্ৰীসকল, মই স্ক্ৰীণত দি যাম, তোমালোকে লিখি ল'বা। সুন্দৰ নয়দণ্ডৰ দন্তীয়া ন যোগ দন্তীয়া দ, হত্ৰস্ত্ৰ দন্তীয়া শ যোগ দন্তীয়া ত যোগ উ, লয়পল শিল্প লয়পল্প ল যোগ প, তাৰপৰা হত্ৰস্থত দিছে শ যোগ থ ম আৰু ময়লম লত দিছে ম যোগ ল, তত্ত্বত হ'ব ত যোগ ৰ, নয়ধন্ধত ন যোগ ধ, তাৰপিছত আছে ণ যোগ জ আৰু ধ যোগ ব। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল শব্দসমূহৰ যুক্তাক্ষৰবোৰ ভাঙি দেখুওৱা হ'ল। ইপিঠিত আছে তোমালোকৰ বাওঁফালৰ কথাখিনিৰ অৰ্থ সোঁফালে দিয়া আছে, বিচাৰি উলিয়াই কাঁহৰ চিনেৰে মিলোৱা। এটা ছাইডে দিছে কাঁহৰ বাচন গ্ৰহাস্থান আৰু ইফালে দিছে লোৰ সঁজুলি গ্ৰহাস্থান। এতিয়া কাঁহৰ বাচন গ্ৰহাস্থান হ'ব কঁহাৰশাল, লোৰ সঁজুলি গ্ৰহাস্থান হ'ব কমাৰশাল, কাপোৰ বোৱা যতন তাঁতশাল, ঢেঁকী ৰখা ঘৰ ঢেঁকীশাল, সদায় জুই ধৰা ঠাই জুইশাল জুহাল, আৰু সৰিয়হ পেৰা যতন হ'ব তেলিশাল। এতিয়া বাক্য ৰচনা কৰা দিছে তোমালোকক, চাৰি আঠটা দিছে। এতিয়া দিছে খা খবৰ, প্ৰথমটো হৈছে খা খবৰ। বাক্য লিখিবা, মামাহঁতৰ বহুত দিন খা খবৰ পোৱা নাই। তাৰপিছত আছে খা খবৰ কৰ, ৰমেনৰ দেউতাক ঢুকাইছে, খা খবৰ কৰ। খা খবৰ ল, দ্বিতীয় গোট মূল্যায়ন কেতিয়া হ'ব, খা খবৰ ল। খা খবৰ ৰাখ, ঘৰত পাচলি নাই, খা খবৰ ৰাখিছনে নাই। হাত মুখ, আহাৰ খোৱাৰ আগতে হাত মুখ ধুব লাগে। তাৰপিছত আছে হাত মুখ ধু, হাত মুখ ধুই আহি গোসাঁই ঘৰত সোমাম। টকা পইচা, দুখীয়াৰ টকা পইচা নাথাকিলেও মৰম স্নেহ থাকে। ধন সোণ, ধন সোণ বা সম্পত্তি একেবাৰে ক্ষণস্থায়ী। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকক জানো আহা দিছে
তো তোমালোকে পঢ়িবা। এতিয়া তাৰ পিছৰ প্ৰশ্নটো লৈছোঁ, কাখৰ বাকচৰ পৰা ক্ৰিয়াপদ আনি তলৰ বাক্যকেইটা পূৰ কৰা। মই ভাত, ইয়াত এটা বাকচ দি থৈছে আৰু এই বাকচৰ পৰা শব্দটোৰ আনি বাক্যত ভৰাব লাগে। ক্ৰিয়াপদ হয় এইবিলাক, থাকে, আছে, যায়, নহয়, নাচে, খাওঁ। এতিয়া মই ভাত খাওঁ, খাওঁ শব্দটো ইয়াত আহিব, মই ভাত খাওঁ। ৰীণা সদায় স্কুললৈ যায়, আমটো মিঠা নহয়, মইনাই ভালকৈ নাচে, ৰহিমৰ দাদাক ডিব্ৰুগড়ত থাকে, আমাৰ এখন খেলপথাৰ আছে। এতিয়া তলৰ বাক্যকেইটাৰ ক্ৰিয়াপদত আঁচ টানা। এতিয়া ছাত্ৰ ছাত্ৰীসকল, অম্লান আৰু অনন্যা পেহীয়েকৰ ঘৰলৈ আহিছে, ইয়াত আহিছে শব্দটো হৈছে ক্ৰিয়াপদ, গতিকে আহিছে তলত তোমালোকে আঁচ এডাল টানি দিবা। ফৰিং ফুটা জোনাকত আধা ফুলা শেৱালি ফুলবোৰ জিলিকি উঠিছে, ইয়াত আধা ফুলা আৰু উঠিছে এই দুটা হৈছে ক্ৰিয়াপদ, গতিকে আধা ফুলা আৰু উঠিছে এই দুটাত তোমালোকে তলত আঁচ টানি দিবা, এই দুটা হয় ক্ৰিয়াপদ। তাৰপিছত অম্লান আৰু অনন্যা পেহাকৰ লগত আগ চোতালতে বহিল, এতিয়া ইয়াত বহিল শব্দটো হৈছে ক্ৰিয়াপদ। ক্ৰিয়াপদ মানে হৈছে যি কৰা বা শোৱা বুজায় তাকে ক্ৰিয়াপদ বুলি কয়, গতিকে বহিল এই শব্দটোৱে হৈছে কৰা বুজাইছে। এতিয়া তাৰপিছৰটো হৈছে এনেতে পেহীয়েকে আটাইকে ভাত খাবলৈ মাতিলে, এতিয়া ইয়াত খাবলৈ মাতিলে, এতিয়া খাবলৈ শব্দটোৰ হৈছে এটা ক্ৰিয়াপদ আৰু মাতিলে শব্দটোৰ হৈছে এটা ক্ৰিয়াপদ, খাবলৈ মাতিলে ইয়াত আঁচ টানি দিবা। এতিয়া তাৰপিছৰ লাষ্টটো হৈছে অম্লানহঁতক পেহাকে কঁহাৰশাললৈ লৈ গ'ল, ছাত্ৰ ছাত্ৰীসকল ইয়াত গ'ল শব্দটো হৈছে ক্ৰিয়াপদ, গতিকে গ'ল শব্দটো তোমালোকে তলত আঁচ টানি দিবা। ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল, যদি মোৰ ভিডিঅ'টো ভাল পালা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।